Hello guys, welcome back to my channel. আজি হৈছে 20 জুন মানে ৰাভা দিৱস আৰু ৰাভা দিৱস উপলক্ষে মই আপোনালোকক দেখাম বিষ্ণু প্ৰসাদ ৰাভা ডাঙৰীয়াৰ ছবি এখন কেনেকৈ বহুত সহজে আঁকিব পাৰি আৰু লগতে মই বিষ্ণু প্ৰসাদ ৰাভা কোন আছিল তো কিহৰ কাৰণে ফেমাস আছিল তাৰ বিষয়ে অকমান কম কাৰণ আজিকালি যোনটো নৱপ্ৰজন্ম আছে তেওঁলোকে বিষ্ণু প্ৰসাদ ৰাভা ডাঙৰীয়া কোন হয় একদমে নেজানে সেইকাৰণে ছবি অঁকাৰ লগতে বিষ্ণু প্ৰসাদ ৰাভা ডাঙৰীয়া কোন হয় সেই বিষয়ে মই আপোনালোকক অকমান কৈ দিম তো বলক পলম নকৰি পিনে ভিডিওটো আমি আৰম্ভ কৰোঁ একদম প্ৰথম ষ্টেপটো হৈছে আমি এখন পেপাৰ ল'ম পেপাৰ লৈ পিনে আমি পেপাৰখন এডাল ভাৰ্টিকেল লাইন টানিম আৰু এডাল হৰাইজন্টেল লাইন টানিম মানে আমি পেপাৰখনত দুটা লাইন টানি পিনে আমি পেপাৰখনক চাৰিটা ভাগত ডিভাইড কৰি ল'ম ঠিক আছে 1 2 3 4 এই চাৰিটা ডিভাইড কৰি ল'লোঁ তাৰপিছত ইয়াতে আমি যোনটো ফাৰ্ষ্ট বক্স আছে সেই বক্সটোৰ পৰা ষ্টাৰ্ট কৰিম ইয়াতে ইমান বেছি এক্সপ্লেইন কৰিবলগীয়া নাই যেনেকৈ মই ইয়াত দেখাই যাওঁ সেইটো বাছ ফ'ল' কৰিলে হৈ যাব আমি ফাৰ্ষ্ট আউটলাইনটো বনাম তাৰপিছত আমি কালাৰ কৰিম আপুনি বাছ চাই যাওক কেনেকৈ আউটলাইনটো বনাওঁ এতিয়া আমি ড্ৰয়িঙৰ কথাটো অকণমান ছাইডৰ পিনে থৈ পিনে কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভা আছিলে কোন অকণমান আমি জানি লওঁ আহক তো কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভা আছিলে একাধাৰে কবি নাট্যকাৰ গল্প লেখক খেলুৱৈ ৰাজনীতিবিদ নৃত্য বিশাৰদ গীতিকাৰ সুৰকাৰ বিপ্লৱী যুগদ্ৰষ্টা কথা সাহিত্যিক সমাজশিল্পী আমি কৈ পিনে তত নাপাওঁ তেওঁ এজন গ্ৰেট আৰ্টিষ্ট আছিলে সেইকাৰণে তেওঁৰ নামৰ আগত কলাগুৰু উপাধিৰে বিভূষিত কৰা হৈছিলে তেওঁৰ জন্ম হৈছিলে 1909 চনৰ 31 জানুৱাৰী দিনাখন বাংলাদেশৰ ঢাকাত তেওঁৰ জন্ম হৈছিলে আৰু তেওঁৰ পিতৃৰ নাম আছিলে গোপাল ৰাভা আৰু মাকৰ নাম আছিলে গেঠি ৰেভি বিষ্ণু ৰাভাই ঢাকাতে সৰুৰ পৰা পঢ়িলে তাৰপিছত তেওঁ তেজপুৰলৈ আহিলে তেজপুৰত আহি পেলাই তেওঁ হাইস্কুল শিক্ষা গ্ৰহণ কৰে কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভা নৃত্যত বহুত পাৰ্গত আছিলে তেওঁ সৰ্বভাৰতীয় কাশী মঞ্চত নটৰাজৰ নৃত্য প্ৰদৰ্শন কৰি ভাৰত নৃত্য কলা বিশাৰদ উপাধি লাভ কৰিছিলে আৰু 1940 চনত কি হৈছিলে এটা এইটো হৈছে আমাৰ মেজৰ তেওঁৰ মানে যোনটো উপাধি আছিলে কলাগুৰু উপাধিটো কেনেকৈ কোনে দিছিলে সেইটো আমি জানিম 1940 চনত কি হৈছিলে কাশীৰ হিন্দু বিশ্ববিদ্যালয়ত তেওঁ নটৰাজৰ নৃত্য প্ৰদৰ্শন কৰিছিলে আৰু এই নৃত্যই যিমানবিলাক অডিয়েঞ্চ আছিলে সকলোকে আকৃষ্ট কৰিছিলে আৰু কাশী হিন্দু বিশ্ববিদ্যালয়তে উপাচাৰ্য আছিলে ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন আৰু যদি আপোনালোকে নেজানে সৰ্বপল্লী ৰাধাকৃষ্ণন কোন হয় আপুনি গুগল কৰি লওক এইটো টপিকত মই কেতিয়াবা পিছত ক'ম সৰ্বপল্লী ৰাধাকৃষ্ণন কোনৰ যদি মই ইয়াত ক'বলৈ যাওঁ ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব তো সেইটো আপুনি গুগল কৰি লওক কোন আছিলে তো সৰ্বপল্লী ৰাধাকৃষ্ণনে কলাগুৰুৰ ডান্সটো ইমানেই ভাল পালে তেওঁ ক্লাছত কলাগুৰু আখ্যাৰে বিভূষিত কৰিছিল তেওঁৰ বহুত কলা আছিলে অলপ আগতে যেনেকৈ মই ক'লোঁ তেওঁ নাট্যকাৰ আছিলে গল্পকাৰ আছিলে লেখক আছিলে নৃত্য বিশাৰদ গীতিকাৰ সুৰকাৰ ইমানবিলাক তেওঁৰ কলা আছিলে সেইকাৰণে শেষত গৈ পিনে তেওঁক সৰ্বপল্লী ৰাধাকৃষ্ণনে কলাগুৰু উপাধিৰে বিভূষিত কৰিছিলে ৰাভাদেৱে অসমীয়া বাংলা বড়ো কাৰ্বি মিচিং নেপালী মণিপুৰী হিন্দী ইংলিছ একদম গোটেইবিলাক লেংগুৱেজত তেওঁ গীত পৰিৱেশন কৰি সকলোকে আকৃষ্ট কৰিছিলে বিষ্ণু প্ৰসাদ ৰাভা আছিলে এজন ভাল চিত্ৰকৰ তেওঁ বহুত ছবি আঁকিছিলে তাৰ ভিতৰত তেওঁ অঁকা ফেমাছ পেইণ্টিংখন আছিলে শ্ৰীমন্ত শংকৰদেৱৰ ছবি আৰু যদি আপোনালোকে এতিয়া শংকৰদেৱ কোন হয় সেইটোও যদি নেজানে এইটো তেনেহ'লে মই আৰু ক'বলৈ নেযাওঁ আৰু যদি আপোনালোকে জানে তেনেহ'লে বহুত ভাল কথা শংকৰদেৱ কোন হয় বিষ্ণু প্ৰসাদ ৰাভা ডাঙৰীয়াই 30খনৰো বেছিকৈ তেওঁ বুক লিখিছিলে আৰু লিখি পিনে আমাৰ অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰি থৈ গৈছিলে বিষ্ণু ৰাভা এজন এক্টৰো আছিলে ভাল এক্টৰ আছিলে চিনেমা জগতত ৰাভাৰ অৱদান অশেষ তেওঁ চিৰাজ এৰাবাটৰ সুৰ মাহুত বন্ধুৰে আদি কথাছবিত অভিনয় কৰাৰ লগতে জয়মতী কথাছবিতো জড়িত আছিলে এতিয়া জয়মতী কি আছিলে যদি নেজানে মই কৈ দিওঁ আমাৰ অসমীয়া জগতৰ প্ৰথম ছবি আছিলে জয়মতী মানে ফিল্ম আছিলে আৰু শেষত 1969 চনৰ 20 জুনৰ দিনাখন বিষ্ণু প্ৰসাদ ৰাভা ডাঙৰীয়াৰ মৃত্যু হয় আৰু এই 20 জুন তাৰিখটোৱেই আমি বিষ্ণু ৰাভা দিৱস হিচাপে পালন কৰি আহি আছোঁ তো এতিয়া চাগে আপোনাৰ অকণমান নলেজ পালে বিষ্ণু প্ৰসাদ ৰাভা ডাঙৰীয়া কোন হয় আৰু এনেকৈ আমাৰ ড্ৰয়িংখনো অলমষ্ট কমপ্লিট হৈ গ'ল আপুনি ইয়াত আপোনাৰ ইচ্ছামতে কালাৰ কৰিব পাৰে ৱাটাৰ কালাৰ এক্ৰেলিক কালাৰ অইল পেইণ্টিং আপুনি যি ইচ্ছা থাকে আপুনি কৰিব পাৰে তো বস আজি ভিডিওটোৰ কাৰণে এইখিনি আছিলে যদি আপুনি ভিডিওটো চাই ভাল পালে আৰু যদি আপোনাৰ অকমানো নলেজ পালে বিষ্ণু প্ৰসাদ ৰাভা ডাঙৰীয়া কোন হয়
আৰু যদি এনেকুৱা ড্ৰয়িঙৰ ভিডিঅ' আপুনি চাব বিচাৰে এবাৰ মোৰ চেনেলটো চেক কৰি ল'ব যদি ভাল লাগে ছাবস্ক্ৰাইব কৰি দিব তো বছ আজি ভিডিঅ'টোৰ কাৰণে এইখিনি আছিলে থেংক ইউ ছ' মাছ ফৰ ৱাচিং